তেতক লৈ ৰাজ্যত পুনৰ সক্ৰিয় দুষ্ট চক্ৰ। এইবাৰ প্ৰবঞ্চনাৰ নতুন জাল, ধন দিয়ক উত্তীৰ্ণ হওক, মন কৰক টেট পৰীক্ষাৰ্থীলৈ অহা এই মেছেজবোৰ। টেট পৰীক্ষাৰ্থীৰ হোৱাটছএপলৈ কেইবাটাও অচিনাক্ত নম্বৰৰ পৰা আহিছে এইবোৰ SMS। মেছেজত কোৱা হৈছে, আপুনি যদি টেটত অনুত্তীৰ্ণ হয় তেন্তে মোক যোগাযোগ কৰক, ধন দিলে টেটত পোৱা নম্বৰ সলনি কৰি দিম। কেৱল এনে মেছেজেই নহয়, এইবাৰ এই মেছেজটোলৈ মন কৰক। টেটৰ দুদিন পূৰ্বে প্ৰশ্নকাকত যোগান ধৰিব পাৰোঁ, ইয়াৰ ফলত পৰীক্ষাত উত্তীৰ্ণ হোৱাটো 100% খাতাং। অৰ্থাৎ ধনৰ বিনিময়ত পৰীক্ষাৰ দুদিন পূৰ্বে প্ৰশ্নকাকত দিয়াৰো প্ৰতিশ্ৰুতি দুষ্ট চক্ৰটোৰ। এনেদৰেই ধনৰ বিনিময়ত টেট উত্তীৰ্ণ কৰোৱাৰ টোপ দিছে দুষ্ট চক্ৰই। অৰ্থাৎ ধন দিলে অনুত্তীৰ্ণ প্ৰাৰ্থীকো উত্তীৰ্ণ কৰোৱাৰ প্ৰলোভন। উল্লেখযোগ্য, প্ৰলোভনকাৰীয়ে হোৱাটছএপ যোগে পৰীক্ষাৰ্থীক দিছে লিংক, মন কৰক এই মেছেজটোলৈ। শুনক এইগৰাকী টেট পৰীক্ষাৰ্থীয়ে কি কয়। আজি কিছুদিনৰ পৰাই আমাৰ হাজাৰ হাজাৰ পৰীক্ষাৰ্থীৰ মোবাইললৈ কিছুমান অচিনাকি নম্বৰৰ পৰা মেছেজ আহি আছে, লগতে তেওঁলোকে কিছুমান লিংক পঠাই দি আছে। যদি আমি পৰীক্ষাত ফেইল কৰোঁ তেতিয়াহ'লে সেই লিংকসমূহত গৈ পে' কৰিলে বোলে তেওঁলোকে আমাক পাছ কৰি দিব। এনেধৰণৰ মেছেজ পোৱাৰ পাছতে বিপাঙত পৰিছে বহু পৰীক্ষাৰ্থী। এনে মেছেজ অহা মানে টেটত দুৰ্নীতি হোৱাটো খাতাং। সেয়ে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক এই সন্দৰ্ভত তদন্ত কৰি ব্যৱস্থা লোৱাৰো আহ্বান টেট পৰীক্ষাৰ্থীৰ। বিষয়টোক লৈ আমি যথেষ্ট চিন্তাত পৰিছোঁ। এয়া হয়তো কোনোবা দুষ্ট চক্ৰৰ মিছা প্ৰলোভনো হ'ব পাৰে, নহ'লে সঁচাকৈ যদি পইচাৰ বিনিময়ত ৰিজাল্ট ভাল হয় তেনেহ'লে দুৰ্নীতি হোৱাটো খাতাং। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয়ে এই বিষয়টো গুৰুত্ব সহকাৰে লৈ তেওঁলোকে যাতে এটা উচিত তদন্ত কৰে তাৰ বাবে আমি দাবী জনাইছোঁ। ইপিনে এই কেলেংকাৰী সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীয়ে। কলকাতাৰ পৰা অহা এনে মেছেজক লৈ তদন্ত আৰম্ভ হৈছে বুলি জনাই মুখ্যমন্ত্ৰীয়ে। পৰীক্ষাৰ্থীসকলক সাৱধান হোৱাৰ সতৰ্কবাণী মুখ্যমন্ত্ৰীৰ। সোনকালে টেটৰ ফলাফল দিবলৈ নিৰ্দেশ দিয়া বুলিও জনালে মুখ্যমন্ত্ৰীয়ে। দুষ্টচক্ৰ থাকে, এইবিলাক আপোনালোকে অসমৰ বাহিৰৰ পৰাও আহে। গোটেই মেছেজবিলাক মই ইনকোৱাৰী কৰোঁ, কোনোবাটো বিহাৰৰ পৰা, তামিলনাডুৰ পৰা। সেইকাৰণে মই আমাৰ সেৱাক কৈছোঁ যে টেটৰ ৰিজাল্ট ইমিডিয়েটলি দি দিব লাগে, দেৰি কৰিব নালাগে। আৰু অসমৰ ৰাইজক মই অনুৰোধ জনাম যে ক'তো এক টকাও নিদিব, এইখন চৰকাৰৰ দিনত টকা পইচাৰ কাম নহয়েই। মানুহৰ মূৰৰ পৰা ধাৰণাটো আঁতৰি যাব লাগে যে ক'ৰবাত টকা দিলে কাম হয়, বৰঞ্চ টকা দিলে লজ হ'ব। উল্লেখযোগ্য, এনে মেছেজ দিয়াসকলে নিজকে এপটেক এডুকেশ্যন কোম্পানীৰ বুলি পৰিচয় দিছে, যাৰ শিক্ষা মন্ত্ৰণালয়ৰ সৈতে ভিতৰুৱা সম্পৰ্ক থকা বুলিও দাবী কৰিছে। ইতিমধ্যে এনে মেছেজ পোৱাৰ পাছত সতৰ্ক হৈছে একাংশ পৰীক্ষাৰ্থী। গহপুৰৰ পৰা বিপ্লৱ নেওক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।